जो अकाली जेटू बीटीसी एलपीआर और यूपी आर्ट साइंस और हिंदी एसिस्टेंट टीचर भावे जेटू निजुक्ति रिजल्ट दिया হৈছিল তাৰ ওপৰত কিছমান আমি খেলি মেলি দেখিবলৈ পাইছো কিছমান যেটো তথ্য আমাৰ হাতত আহিছে এই ইয়াৰ ওপৰত মই আপোনালোকৰ ওচৰত কিছমান তথ্য দাঙি ধৰিব বিচাৰিছো আমি যেটো দেখিলৈ পাইছো যোৱাকালি ৰিজাল্ট দিয়াৰ পিছত 21 তাৰিখৰ ডেটতে দিনাঙতে কিছমান নতুন নটিফিকেশন তেখেতসকলে পাব্লিশ কৰিছে য'ত লিখা হৈছে মেইন গুৰুত্ব দিয়া কথাটো হ'ল লেংগুৱেজটো লৈ পেলাই তেখেতসকলে যেটো রিজাল্ট পাব্লিশ করার পিছত দেখিলে যে রিজাল্ট বহুত খেলি মেলি আছে বহুতখিনি আলোচনা সমালোচনা চলি আছে তারপর তেখেতসকলে পটককে এটা নতুন নোটিফিকেশন ড্র করিলে পাব্লিশ করিলে যত লিখা হল যে ল্যাঙ্গুয়েজ ওয়ান আর ল্যাঙ্গুয়েজ টু দুটাই সেম হব লাগে এতিয়া ইয়াত গুরুত্ব দিবলগা কথাটো কি ইয়াত গুরুত্ব দিবলগা কথাটো হল কি ল্যাঙ্গুয়েজ ওয়ান টু সদায় এসামিজ বেঙ্গলি বড়ো হিন্দি থাকিব ল্যাঙ্গুয়েজ টু টু সদায় ইংলিশ থাকিব ইংরাজি থাকিব এতিয়া এই বস্তুটো যেতিয়া প্ৰথমবাৰ 17 জানুৱাৰী 2024 যেতিয়া এই নটিফিকেশ্যনটো হৈছিলে ৰিক্ৰুইটমেণ্ট নটিফিকেশ্যনটো ওলাইছিলে তেতিয়া তেখেতসকলে তেনেকৈ একো উল্লেখ কৰা নাছিলে যোৱাকালিৰ যিটো নটিফিকেশ্যন তেখেতসকলে পাব্লিছ কৰিলে তাত বিভিন্ন ধৰণৰ বি এড বা ডি এল এডৰ ওপৰত তেখেতসকলে নতুনকৈ এটা আইন বান্ধি থলে তাত ক'লে যে যিটো অডিএল মডত বাহিৰৰ ষ্টেটৰ পৰা বাহিৰা ষ্টেটৰ পৰা অডিএল মডত বা বি এড যেটো জেনেরাল বিএড নর্মাল বিএড সেটাও যদি বাহিরা স্টেটর পর করে বা এডুকেশন হায়ার এডুকেশন তো বাহিরা স্টেটর পর করে তেনেহলে এই নিযুক্তির কারণে তেখেতসকলে বঞ্চিত থাকিব বলে নতুনকে এটা নোটিফিকেশন পাবলিশ করলে কিন্তু তেনেকে নোটিফিকেশন নোটিফিকেশন তেনেকে ইনফরমেশন তেনেকে এলিজিবিলিটি ক্রাইটেরিয়া আগর যেটু ফার্স্ট যেটু নোটিফিকেশন দিয়া হয়েছিল 17 জানুয়ারি 2024 তাত এনেকে একো উল্লেখ করা নাছিলে ঠিক আছে সেইটো এটা পয়েন্ট হল এটা ইস্যু হল এতিয়া ইয়াত এটা আপোনালোকে চাওক ইয়াত যেটো এল পিৰ এসামিজ ডিপাৰ্টমেণ্টৰ এসামিজ মিডিয়ামৰ লিষ্ট এটা আপোনালোকে চাওক ইয়াত চিৰিয়েল নম্বৰ 321 আৰু 323 এইটো এটা ৰোল নম্বৰৰে আৰু এটা মানুহৰ নামতে দুটা চিৰিয়েল ওলাই আছে তথ্যটো চাওক ইয়াত ৰোল নম্বৰ এইটো এল পিৰে যেটো ভেৰিফিকেশ্যন হৈছিলে আগত ভেৰিফিকেশ্যন লিষ্টত যিটো ৰোল নম্বৰ আছিলে সেইটো ডি ই বি টি চি টেট এ টি এল পি 00659 ইয়াত যিটো ভেৰিফিকেশ্যন লিষ্ট ওলাইছিলে তাত নামটো আছিলে বিদিশা হাজৰিকা তেখেতে ওদালগুৰিৰ পৰা আছিলে এতিয়া যিটো মেৰিট লিষ্ট ওলাইছে যোৱাকালি যিটো মেৰিট লিষ্ট ওলাইছে ইয়াত সেইটো ৰোল নম্বৰৰ ডি ই বি টি চি টেট এ টি এল পি 00659ৰ যিটো ৰোল নম্বৰ আছে ইয়াৰ নামটো ওলাই আছে জুলি ব্ৰহ্ম তেখেতে হ'ল কোকৰাঝাৰৰ আৰু খুব মানে তাৎপৰ্যপূৰ্ণ কথা যে তেখেতৰ যিটো জুলি ব্ৰহ্মৰ পিতৃক নাম আছে পিতৃৰ নামটো ইয়াত বেলেগ হৈ আছে ইয়াত ইয়াত হৈ আছে বসন্ত ইয়াত সামেশ্বৰ এতিয়া এই কথাটো কেনেকৈ আমি ধৰি ল'ম যে ইয়াত একো খেলিমেলি নাই এতিয়া আপুনি ৰোল নম্বৰ হিচাপে নিযুক্তিটো দিব না ইয়াত যিটো নাম আছে কেণ্ডিডেটৰ নাম জুলি ব্ৰহ্ম তেখেতক নিযুক্তিটো দিব না তেখেতৰ পিতৃৰ নামটো মানে ৰাতি ৰাতিতে চেঞ্জ হৈ গ'ল ৰাতি ৰাতাত চেঞ্জ হৈ গ'ল নতুন পিতৃ পালে চাগে এইটো এটা কথা এতিয়া আৰু এটা তথ্যটো দাঙি ধৰিব বিচাৰিছোঁ এইটো হ'ল আপাৰ প্ৰাইমেৰী ইউ পি এচিষ্টেণ্ট টিচাৰ এছামিছ মিডিয়ামৰ ইয়াত চিৰিয়েল নম্বৰ 15 যিটো আছে ডি ই বি টি চি টেট এ টি ইউ পি 11,795 ইয়াত মায়াৱদী সিংগাৰ নামৰ এজন কেণ্ডিডেটৰ ইয়াত নামটো প্ৰকাশ হৈ আছে আৰু একেটা মানুহৰ একেটা কেণ্ডিডেটৰ একেটা ৰোল নম্বৰৰ আৰু চিৰিয়েল নম্বৰ 80ত তেখেতৰ নামটো উল্লেখ কৰা হৈছে আৰু এই কথাটো জানি পেলাই আমি সচেতন নাগৰিক হিচাপে আমি এই কথাটো কেনেকৈ মানি ল'ম যে এই যিটো যোৱাকালি ৰিজাল্টটো দিছিলে ইয়াত একো খেলিমেলি নাই ইয়াত একো ঘোটালা নাই ইয়াত একো দুই নম্বৰী নাই আৰু যিবোৰ নটিফিকেশ্যনত আগতীয়াকৈ একো নাছিলে সেইটো পটককৈ ৰিজাল্ট দিয়াৰ পিছত কেনেকৈ নতুন এটা আইন বান্ধি থ'ব পাৰে আৰু লাজ লোৱা কথা আমাৰ কাৰণে আমি বি টি চিৰ বাকী ৰাইজৰ কাৰণে বি টি আৰ বাকী ৰাইজৰ কাৰণে এটা লাজ লোৱা কথা তাত যিটো 17 জানুৱাৰী 2024 যিটো ইনষ্ট্ৰাকশ্যন ওলাইছিলে তাত কোৱা হৈছিলে যে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ শ্বাল বি গিভেন টু দ্য চিটিজেন অফ বি টি আৰ আজিৰ দিনত আমি যিটো
লিষ্টত দেখা পাই আছো তেখেতসকলে কৈছে ইলিজিবল কেন্ডিডেট যোনে ইলিজিবল কেন্ডিডেট বি টি আৰৰ পৰা হয় তেখেতসকলক ফাৰ্ষ্ট প্ৰিফাৰেন্স দিয়া হ'ব। আজি ইমানজন আমাৰ লগত আহিছে, বহুতে সংবাদ মাধ্যমত গৈ পেলাই নিজৰ যিটো দুখ এইটো প্ৰকাশ কৰিছে। তেখেতসকলে কি ব্ৰিটিছবাসী ৰাইজ নহয়, তেখেতসকলে কি প্ৰাপ্য নহয়, কোনোবা গোৱালপাৰা কোনোবা দুধনৈ তাৰ পৰা কেণ্ডিডেটবোৰ লিষ্টত সোমাই আছে। ইহঁতে কেনেকৈ আজিৰ দিনত BTC যিটো টেডৰ অন্তৰত যিটো চাকৰিটো নিযুক্তি দিবলৈ গৈ আছে ইয়াত কেনেকৈ নামটো অন্তৰ্ভুক্ত হ'ল, যিটো আমাৰ যিটো ছিক্স শ্বেডুলৰ যিটো টেড ছিক্স শ্বেডুলৰ টেড টেডটো আমাৰ ছিক্স শ্বেডুলৰ বাহিৰত একো গুৰুত্ব নাই। তেখেতসকলে অসমৰ চাকৰিটো ল'ব নোৱাৰে, তেখেতসকলে যিটো টেড ইয়াত BTC পাতিছে বা ছিক্স শ্বেডুলত পাতিছে এই ছিক্স শ্বেডুলৰ আণ্ডাৰত যিটো নিযুক্তি হয় তাতে তেখেতসকলে প্ৰাপ্য হয়। তেনেহ'লে আজিৰ দিনত আমি অসমত যদি ইলিজিবল নহয় তেনেহ'লে অসমৰ কেণ্ডিডেটবিলাকে আমাৰ ছিক্স শ্বেডুলত আহি পেলাই কেনেকৈ চাকৰিটো পালে, আমি ক'ত যাম, এইটো এটা প্ৰশ্ন। আৰু খুব ৰহস্যজনক কথা, যোন কেণ্ডিডেটবিলাকৰ ভেৰিফিকেশ্যনৰ যিটো লিষ্ট ওলোৱা হৈছিলে তাত ছিৰিয়েল নম্বৰ 5500ৰ পৰা তলত আছিলে, তেখেতসকলৰ নামটো আজিৰ দিনটোত যিটো লিষ্ট ওলাইছে তাত ছিৰিয়েল নম্বৰ 10-11 আপোনালোকে দেখিবলৈ পাব। এইটো কেনেকৈ হ'ল, ইয়াত কেনেকৈ ৰহস্য কি ৰহস্য সোমাই আছে, এইটো আমাক উত্তৰ লাগে। আৰু আজিৰ দিনত মই এটা বস্তু অনুগ্ৰহ কৰোঁ, যোনবোৰ কেণ্ডিডেটবিলাকে আজিৰ দিনত বঞ্চিত হৈ আছে আপোনালোকক এটা ৰিকুৱেষ্ট, আপোনালোকে ই খালি সংবাদ মাধ্যমত চিল্লাচিল্লি ইয়াত ইছ্যুটো প্লেচ নকৰিব, আপোনালোকে প্ৰেক্টিকেলি যেতিয়ালৈকে ওলাই নাহিব আপোনালোকে ন্যায় নাপাব, এই অন্যায়টো চলি থাকিব। আমি বিভিন্ন ধৰণৰ বিভিন্ন দিনত আগতো বহুত এনেকৈ খেলিমেলিটো শুনিবলৈ পাই আছোঁ। আজিৰ দিনৰ যিটো BTR চৰকাৰ, এই BTR চৰকাৰৰ আণ্ডাৰত বহুত দুৰ্নীতিটো চলিছে এই ৰিক্ৰুইটমেণ্টৰ ক্ষেত্ৰত, এইটো সকলোৱে জানে বহুত। আৰু তাৰ কাৰণে আমি আপোনালোকক মিডিয়া ভাই বন্ধুসকলকো আপোনালোকক অনুগ্ৰহ কৰিছোঁ যাতে আপোনালোকে এই যিটো ৰহস্য এইটো ফাদিল কৰে। আৰু মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী চিফ মিনিষ্টাৰ আমাৰ সকলোৰে প্ৰিয় মামা বুলি সকলোৱে মাতে, এই মামাসকলে যাতে মামায়ে যাতে এই ভাগিনসকলক মানে অন্যায়টো নকৰে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আপুনি ইয়াৰ উচিত তদন্তটো কৰিবৰ কাৰণে সুৰজিৎ সিং পানেশ্বৰ নিচিনা ডাঙৰীয়া ছাৰক ইয়াত BTC পঠাওক, এটা ইম্পাৰ্চিয়েল এটা ইয়াত স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম SIT গঠন কৰি দিয়ক যাতে ইয়াৰ তন্ন তথ্যবিলাক ওলাই ইয়াৰ যিটো দুৰ্নীতি চলি আছে সেইটো ফাদিল হয়। এইটোৱে আমাৰ বিনম্ৰ আপোনাক আহ্বান, আৰু মই আশাবাদী যে ইয়াৰ ন্যায়টো আমি সকলোৱে পাম, সেইটো যিটো ন্যায় অন্যায় চলিছে সেইটো সোনকালে ফাদিল হ'ব, মই এইটো আশাবাদী। ধন্যবাদ।